নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এছ এম ইছ ই স্কুল নামৰ এই চেনেলটিলৈ আৰু তোমালোকে ইতিমধ্যে গম পাইছাই চাগে যে আমি ৰাজনীতি বিজ্ঞানৰ সম্পূৰ্ণ ৰাজনীতি বিজ্ঞানখন এমাহত শেষ কৰিবলৈ এটা এমহীয়া ছিৰিজ কৰি আছোঁ আৰু ইয়াৰ ইতিমধ্যে আমি পাঁচটা চেপ্তাৰ ডিছকাছ কৰিছোঁ যদিহে তোমালোকে ভিডিঅ'বিলাক চোৱা নাই ডেছক্ৰিপশ্যনত লিংকবিলাক দিয়া আছে তোমালোকে তাত গৈ চাই ল'ব পাৰিবা আৰু আজি আমি আৰম্ভ কৰিম অধ্যায় চাৰি প্ৰথমখন কিতাপ কিতাপৰ অধ্যায় চাৰি নম্বৰ অধ্যায়টো চতুৰ্থ অধ্যায়টো ক্ষমতাৰ বিকল্প কেন্দ্ৰ অল্টাৰনেটিভ চেণ্টাৰছ অফ পাৱাৰ বিকল্প বিকল্প মানে অল্টাৰনেটিভ তাৰমানে যেতিয়া এই ছভিয়েট সংঘ আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মাজত আধিপত্যৰ যুঁজ চলি থাকিল আৰু তেওঁলোকে নিজৰ ক্ষমতাবিলাক প্ৰকাশ কৰিবলৈ বিভিন্ন ধৰণৰ কাৰ্যসূচী কৰি থাকিলে সেই সময়তে বিশ্বৰ বিভিন্ন ঠাইত বিভিন্ন সংগঠন গঢ়ি উঠিছিল আৰু এই সংগঠনবিলাক ক্ষমতাৰ বিকল্প কেন্দ্ৰ আছিল তাৰমানে মাৰ্কিন যুক্তৰাষ্ট্ৰই বিশ্বৰ বিভিন্ন দেশত আধিপত্য বিস্তাৰ কৰিব বিচাৰিছিল ছভিয়েট সংঘই সেইটো কাম কৰিব বিচাৰিছিল কিন্তু সেই সময়তে বিভিন্ন দেশে বিভিন্ন সংস্থা গঠন কৰিছিল যিয়ে এই মহাশক্তি দুটাৰ বিকল্পৰূপে গঢ় লৈ উঠিছিল সমসাময়িকভাৱে ঠিক আছে ত' আমি ইয়াত প্ৰধানকৈ দুটা সংগঠনৰ বিষয়ে আলোচনা কৰিম আমি আলোচনা কৰিম ইউৰোপীয়ান ইউনিয়ন বা ইউৰোপীয় সংঘ আৰু দক্ষিণ পূৱ এছীয় জাতিসমূহৰ সংস্থাটোৰ বিষয়ে এছ'চিয়েচন অৱ চাউথ ইষ্ট এছিয়ান নেশ্যন যাক চমুকৈ এছিয়ান বুলি কোৱা হয় ঠিক আছে ত' প্ৰথমে আহিম আমি ইউৰোপীয়ান সংঘৰ বিষয়ে ইউৰোপীয়ান সংঘ গঠন হোৱাৰ আগতে বিভিন্ন ধৰণৰ সংস্থা গঠন হৈছিল ইউৰোপীয় দেশবিলাকৰ মাজত আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মাজতো আমি গম পাইছিলোঁ যে নেট' নামৰ এটা সংস্থা গঠিত হৈছিল এটা অনুষ্ঠান গঠিত হৈছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ নেতৃত্বত আৰু তোমালোকে মোক কমেণ্ট ছেকশ্য়নত জনাবা যে নেটৰ ফুল ফৰ্ম কি আৰু কেতিয়া নেট' গঠিত হৈছিল এটা আঁচনি তেওঁলোকে গঠন কৰিছিল যাৰ নাম আছিল মাৰ্চেল আঁচনি এই মাৰ্চেল আঁচনিৰ অধীনত বিভিন্ন ধৰণৰ সংস্থা তেওঁলোকে সংঘ গঠিত কৰি তুলিছিল প্ৰতিষ্ঠান বিভিন্ন গঢ়ি তুলিছিল আৰু মাৰ্চেল আঁচনিৰ অধীনতে মাৰ্কিন যুক্তৰাষ্ট্ৰই ইউৰোপীয় দেশবিলাকক বিভিন্ন সময়ত সহায়ো কৰিছিল অৰ্থনৈতিকভাৱে সামৰিকভাৱে আৰু যেতিয়া এই প্ৰথম বিশ্বযুদ্ধ দ্বিতীয় বিশ্বযুদ্ধ হ'ল সেই সময়ত ইউৰোপীয় দেশবিলাক অৰ্থনৈতিকভাৱে কিছু দুৰ্বল হৈ আহিছিল তাৰ আগতে ইউৰোপীয় দেশবিলাক বিৰাট ক্ষমতাশালী আছিল আৰু তেওঁলোকে কি কৰিছিল বিশ্বৰ বিভিন্ন তৃতীয় বিশ্বৰ দেশবিলাকক শাসন কৰিছিল সেইবিলাক দেশক কলনী হিচাপে ৰাখিছিল ঔপনিবেশ বাদ চলাইছিল আমাৰ ভাৰতো তাৰ এখন আছিল ব্ৰিটিছে আমাক ইমান বছৰ শাসন কৰিছিল কিন্তু যেতিয়া বিশ্বযুদ্ধ শেষ হ'ল সেই সময়ত তেওঁলোক বিৰাট অৰ্থনৈতিকভাৱে সামৰিকভাৱে দুৰ্বল হৈ পৰিছিল আৰু ফলত কি হৈছিল এই যিবিলাক নিজৰ অধীনত থকা দেশ আছিল সেইবিলাকক তেওঁলোকে মুক্ত কৰি দিছিল স্বাধীনতা প্ৰদান কৰিছিল আৰু সেয়ে ঊনৈছশ সাতচল্লিছ চনত আমাৰ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল আৰু তাৰপিছত কি হ'ল তাৰপিছত এই ব্ৰিটিছে বা ব্ৰিটেইন ব্ৰিটেইন তথা ইউৰোপীয় দেশবিলাকে ভাবিলে যে আমি বেলেগক অধীন কৰি নিজে ক্ষমতাশালী হ'ব চেষ্টা কৰিলে লাভ নহ'ব যিহেতু আমি অৰ্থনৈতিকভাৱে বহু দুৰ্বল হৈ গৈছোঁ সেয়েহে আমি এনেকুৱা এটা সংস্থান গঢ়ি তুলিব লাগিব এনেকুৱা ধৰণৰ প্ৰতিষ্ঠান গঢ়ি তুলিব লাগিব য'ত আমি ইউৰোপীয় দেশবিলাকে মিলি বা বিশ্বৰ বিভিন্ন দেশে সহযোগিতাৰে কাম কৰি অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত মানে আগবাঢ়ি যাব পাৰোঁ আৰু বৈদেশিক নীতি গ্ৰহণ কৰিব পাৰোঁ তথা আন্তৰ্জাতিক বাণিজ্যত আগবাঢ়িব পাৰোঁ তাৰ বাবে আমি সহযোগিতাৰে বিভিন্ন প্ৰতিষ্ঠান প্ৰতিষ্ঠা কৰিব লাগিব বুলি তেওঁলোকে বুজি পাইছিল আৰু তাৰপিছত গঠন হৈছিল আমাৰ ইউৰোপীয়ান ইউনিয়ন ঊনৈছশ বিৰান্নব্বৈ চনত তাৰ আগতে বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যন গঠিত হৈছিল যেনে ইউৰোপীয় অৰ্থনৈতিক সহযোগিতা সংস্থা ঊনৈছশ আঠচল্লিছ চনত দ্য কাউন্সিল অৱ ইউৰোপ ঊনৈছশ ঊনপঞ্চাছ চনত ইউৰোপীয় অৰ্থনৈতিক সম্প্ৰদায় ইউৰোপীয় সংসদ এইবিলাক গঠিত হৈছিল বিভিন্ন সময়ত আৰু এই গোটেইবিলাক প্ৰতিষ্ঠানৰে বেলেগ বেলেগ কাম আছিল তেওঁলোকে বেলেগ বেলেগ লক্ষ্য আৰু উদ্দেশ্য হাতত লৈ পেলাই এইবিলাক প্ৰতিষ্ঠান গঠন কৰিছিল কিন্তু আমি ইয়াত বিশেষকৈ পঢ়িম ইউৰোপীয়ান ইউনিয়নৰ বিষয়ে এতিয়া আহিছোঁ আমি ইউৰোপীয়ান সংঘ বা ইউৰোপীয়ান ইউনিয়নৰ বিষয়ে আমি গম পালোঁ গঠন হৈছিল ঊনৈছশ বিৰান্নব্বৈ চনত আৰু তোমালোকে এই যিখন মেপ দে চৰি এই যিখন ফ্লেগ দেখিছা পতাকা দেখিছা এই পতাকা কেইখন হৈছে এই ইউৰোপীয় সংঘ যি গঠন হৈছিল সেই সংঘটোৰ আৰু এই ইউৰোপীয় সংঘটো গঠন হৈ পেলাই ইয়াত বিভিন্ন দেশ জড়িত হৈ পৰিছিল ইউৰোপত আৰু তেওঁলোকে লক্ষ্য লৈছিল যে তেওঁলোকে বৈদেশিক আৰু নিৰাপত্তা নীতি কি কৰিব পালন কৰিব পালন কৰি পেলাই ন্যায় আৰু দেশীয় স্বাৰ্থ প্ৰসাৰণৰ বাবে নিজৰ দেশৰ স্বাৰ্থ লাভৰ বাবে কাম কৰি যাব আৰু এটা উমৈহতীয়া সহযোগিতা তেওঁলোকে প্ৰতিষ্ঠা কৰিব আৰু তেওঁলোকে এটা নতুন পদক্ষেপ লৈছিল এই ইউনিয়ন সংঘৰ ক্ষেত্ৰত যে তেওঁলোকে এটা ইউৰোপীয় মুদ্ৰাৰ প্ৰচলন কৰিব সেই মুদ্ৰাটো কি হ'ব এই ইউৰোপৰ দেশকেইখনৰ মাজতহে প্ৰচলন হ'ব আৰু তেওঁলোকে তাৰ দ্বাৰা যিখিনি আন্তৰ্জাতিক অৰ্থনৈতিক কাৰ্য কাৰ্যসূচী আছে সেইবিলাক এই মুদ্ৰাৰ দ্বাৰা তাৰমানে কামবিলাক কৰিব বুলি তেওঁলোকে ঠিৰা কৰিছিল আৰু দুই হাজাৰ পাঁচ চনৰ জি ডি পি গ্ৰছ ড'মেষ্টিক প্ৰডাক্ট প্ৰডাক্ট যদি আমি চাওঁ যাক অসমীয়াত সৰ্বমুঠ ঘৰুৱা উৎপাদন বুলি কয় তোমালোকে জি ডি পি জি ডি পি শুনি শুনি থকা চাগে টিভিত বা নিউজ পেপাৰত যে জি ডি পি বাঢ়িছে কমিছে এইবিলাকৰ বিভিন্ন বাতৰি আহি থাকে তো জি জি ডি পি মানে সৰ্বমুঠ ঘৰুৱা উৎপাদন সেই সৰ্বমুঠ ঘৰুৱা উৎপাদনটো কি হৈছিল দুহেজাৰ পাঁচ চনত এই ইউৰোপীয় সংগঠনে মাৰ্কিন যুক্তৰাষ্ট্ৰতকৈও বেছি আৰ্ণ কৰিবলৈ আয় কৰিবলৈ সক্ষম হৈছিল আৰু ইয়াৰ মানে পৰিমাণ আছিল প্ৰায় বাৰ ট্ৰিলিয়ন মাৰ্কিন ডলাৰ তাৰমানে মাৰ্কিন যুক্তৰাষ্ট্ৰৰো সমানে ই এক প্ৰতিষ্ঠান হিচাপে মানে সফলতা লাভ কৰিবলৈ সক্ষম হৈছিল আৰু তোমালোকে যদি ইয়াত মেপখন চোৱা যিখিনি বেঙুনীয়া কালাৰ আছে সেই বেঙুনীয়া লাইট বেঙুনীয়া কালাৰ যিখিনি আছে সেইখিনি হৈছে ইয়াৰ অৰিজিনেল মেম্বাৰ আৰু ইউনাইটেড কিংডমটো ইয়াৰ মানে একেবাৰে ফৰ্মৰ মেম্বাৰ বা প্ৰতিষ্ঠাতা আৰু তাৰ উপৰিও যিখিনি বেঙুনীয়া কালাৰৰ আছে দেশ এইবিলাকে একেবাৰে প্ৰথমৰ পৰা ইয়াত সহযোগ কৰিছিল বা জড়িত হৈ পৰিছিল তাৰপিছত লাহে লাহে বিভিন্ন দেশ আৰু জড়িত হৈ পৰি ঊনৈছশ পঁচানব্বৈ চনত ফিনলেণ্ড ছুইডেন যিখিনি সেউজীয়া ৰঙত আছে অষ্ট্ৰিয়া এইবিলাক দেশ জড়িত হৈছিল তাৰপিছত যেতিয়া ছভিয়েট সংঘ ভাঙি পৰিল ছভিয়েট সংঘত বহুতো পূব ইউৰোপৰ দেশ জড়িত হৈ আছিল আমি আগতেও গম পাইছোঁ চাগে যিখিনি যিখিনি যেতিয়া ভাগ ভাগ হৈ গৈছিল সমাজবাদী আৰু পুঁজিবাদী শাখাত তেতিয়া পূব ইউৰোপৰ বহুতো দেশে সমাজবাদী সংঘত কি কৰিছিল যোগদান কৰিছিল আৰু পূব ইউৰোপৰ বহুতো দেশ তাত আছিল আৰু সেই দেশবিলাক যেতিয়া ৰাষ্ট্ৰ হৈ পৰিল মানে এই ছভিয়েট সংঘৰ পৰা যেতিয়া ওলাই আহিল স্বাধীন হৈ পৰিল তেতিয়া স্বাধীন ৰাষ্ট্ৰ হোৱাৰ পিছত সেই দেশবিলাকেও কি কৰিলে এই সংঘত যোগদান কৰিলে ইউৰোপীয় সংঘত বহুতে ইউৰোপীয় সংঘৰ আগৰ সদস্য ৰাষ্ট্ৰবিলাকে কিছুমানে ভাল পোৱা নাছিলে এই পদক্ষেপটো তেওঁলোকে নিবিচৰা নাছিল যে পূব ইউৰোপৰ দেশবিলাকেও তাত সহযোগ কৰক কিন্তু পিছলৈ সহযোগ কৰিছিল আৰু এই ইউনিয়ন সংঘটো বহুত চৰি ইউৰোপীয়ান সংঘটো বহুত ডাঙৰ হৈ গৈছিল আৰু তোমালোকে যিটো লাইট অৰেঞ্জ কালাৰ দেখিছা পলেণ্ড চেছ ৰিপাব্লিক ছভেকিয়া হাংগৰী এইবিলাক আগতে আছিল ছ'ভিয়েট সংঘৰ অংশ আৰু ইয়াক পিছলৈ সহযোগ কৰিছিল দুহেজাৰ চাৰি চনত তাৰপিছত দুহেজাৰ সাত চনতো ৰোমানিয়া বাল্গেৰিয়া এইবিলাক দেশে কৰিছিল যোগদান আৰু যিখিনি য়েলো কালাৰ আছে ক্ৰ'ৱেছিয়া দুহেজাৰ তেৰ চনত যোগদান কৰিছিল ঠিক আছে আমি গম পালোঁ দেশবিলাক দেশবিলাকৰ কথা ইউৰোপীয় সংঘৰ লগত জড়িত আৰু ই এক বহুত ডাঙৰ এটা গোটেই বহুতো ৰাষ্ট্ৰ বিশ্বৰ বহুতো ৰাষ্ট্ৰৰ লগ হৈ গঠিত হোৱা সংঘ আৰু এই সংঘই বিভিন্ন ধৰণৰ আৰু এই সংঘই বিভিন্ন ধৰণৰ কি কৰিছে বিভিন্ন ক্ষেত্ৰত ই অত্যন্ত শক্তিশালী হৈ পৰিছে তোমালোকৰ কিতাপত একেবাৰে পইণ্ট পইণ্ট ৱাইজ জীয়াই আছে যে সামৰিক বাহিনীৰ ক্ষেত্ৰত দ্বিতীয় বৃহৎ সামৰিক বাহিনী গঠন কৰিবলৈ সক্ষম হৈছিল তাৰমানে তাৰমানে ইমান শক্তিশালী হৈ গৈছিল যে দ্বিতীয় বিশ্বৰ ভিতৰত দ্বিতীয় সামৰিক বাহিনী দ্বিতীয় ক্ষমতাশালী দেশ বা সংঘ ইউনিয়ন এটা হৈ উঠিছিল প্ৰতিৰক্ষাৰ ক্ষেত্ৰত হওক বা ৰাষ্ট্ৰসংঘৰ নিৰাপত্তাৰ ক্ষেত্ৰত হওক আৰু যিহেতু পাৰমাণৱিক ক্ষেত্ৰৰ মানে পাৰমাণৱিক শক্তিৰ ক্ষেত্ৰতো ইয়াৰ লগত জড়িত দেশবিলাক চহকী আছিল যেনে ফ্ৰান্স ব্ৰিটেইন এইবিলাক দেশৰ হাতত পাৰমাণৱিক শক্তি আছিল তাৰ উপৰিও মহাকাশ যোগাযোগ যোগাযোগ প্ৰযুক্তি এইবিলাকৰ ক্ষেত্ৰতো এই সংঘটোৱে গুৰুত্বপূৰ্ণ কেন্দ্ৰ হিচাপে গঢ় লৈ উঠিছিল আৰু ৰাষ্ট্ৰসংঘৰ ব্ৰিটেইন আৰু ফ্ৰান্স আছিল সদ মানে স্থায়ী সদস্য ৰাষ্ট্ৰ তাৰ ফলত ৰাষ্ট্ৰসংঘৰ বিভিন্ন কাৰ্যকলাপতো ই আগভাগ ল'বলৈ সক্ষম হৈছিল আৰু ই এক অতি ৰাষ্ট্ৰীয় সংস্থা হিচাপে গঢ় লৈ উঠিছিল অতি ৰাষ্ট্ৰীয় সংস্থা মানে কি হৈছিল এই যিবিলাক দেশ আছে ইয়াৰ অন্তৰ্গত যিবিলাক ৰাষ্ট্ৰ আছে সেই ৰাষ্ট্ৰবিলাকৰ কিবা কাৰ্যকলাপ হ'লে আভ্যন্তৰীণ কাৰ্যকলাপতো এই সংঘ সংঘটোৱে এই ইউনিয়নটোৱে হস্তক্ষেপ কৰিব পৰা মানে ক্ষমতা লাভ কৰিছিল যদি কিবা দেশত কিবা মানে সংঘটিত হয় তাত হস্তক্ষেপ কৰিব পাৰে বা নিজৰ মতামত দিব পাৰে অতি ৰাষ্ট্ৰীয় এটা সংগঠন বা সংস্থাৰূপে ই গঢ় লৈ উঠিছিল ঠিক আছে ত' আমি গম পালোঁ ইউৰোপীয়ান সংঘৰ বিষয়ে তাৰপিছত এতিয়া আহিছোঁ ব্ৰেকজিত ব্ৰেকজিত মানে কি ব্ৰেকজিত তোমালোকৰ সুধিব পাৰে যে ব্ৰেক্সিত মানে কি বুজা ব্ৰেক্সিট মানে হৈছে গ্ৰেইট ব্ৰিটেইন আছিল ফৰ্মাৰ এটা সদস্য এই ইউনিয়ন সংঘৰ আৰু ছৰি দুহেজাৰ ষোল্ল চনত এই গ্ৰেইট ব্ৰিটেইনে কি কৰিছিল এই ইউনিয়ন সংঘৰ পৰা প্ৰস্থান কৰিছিল বা সদস্য পদ ত্যাগ কৰিছিল ঠিক আছে সদস্য পদ ত্যাগ কৰিছিল আৰু ইয়াকে ব্ৰেকজিট বুলি কোৱা হয় ব্ৰিটিছ একজিট ব্ৰিটিছ একজিট ফ্ৰম ইউনাইটে ছৰি ব্ৰিটিছ একজিট ফ্ৰম ইউৰোপীয়ান ইউনিয়ন ঠিক আছে তোমালোকে সেইটোৱে লিখিলে হ'ব তোমালোকৰ যদি প্ৰশ্ন আহে ব্ৰেগজিট কি বুলি আৰু তাৰমানে কি হ'ল দুহেজাৰ ষোল্ল চনত এটা ভোট অনুষ্ঠিত হৈছিল তেওঁলোকৰ দেশত ব্ৰিটেইনত আৰু তাত কি হৈছিল আঠচল্লিছ পাৰ্চেণ্ট আঠচল্লিছ শতাংশ লোকে বিচাৰিছিল যাতে ব্ৰিটেইনে ইয়াৰ সদস্য হৈ থাকক কিন্তু একাৱন্ন দশমিক আঠ শতাংশ লোকে ন শতাংশ লোকে একাৱন্ন দশমিক ন শতাংশ লোকে বিচাৰিছিল যে সদস্যপদ ত্যাগ কৰক আৰু তাৰ ফলতে ব্ৰিটেইনে এই সদস্যপদ ত্যাগ কৰিবলগীয়া হৈছিল আৰু তাৰপিছত তোমালোকৰ দুটা টপিক আছে ইউৰোপীয় সংঘৰ একত্ৰিকৰণ সময়সূচী আৰু এইখিনি তোমালোকে নিজে পঢ়িলেই বুজি পাবা যে বিভিন্ন দেশে কে কেতিয়া এই সংঘবিলাকত নিজৰ মানে কি কৰিছিল সহযোগ কৰিছিল সেইবিলাকৰ বিষয়ে লিখা আছিল বা আছে বা বিভিন্ন ধৰণৰ নতুন নতুন সংঘ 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 সংস্থাবিলাক কেতিয়া গঠিত হৈছিল তাৰ বিষয়ে লিখা আছে তাৰপিছত নেক্সট পইণ্টটো হৈছে ইউৰোপীয় সংঘৰ অনুষ্ঠানসমূহ আৰু ইউৰোপীয় সংঘৰ বিভিন্ন অনুষ্ঠান গঢ়ি তুলিছিল ইউৰোপীয় সংঘৰ কাৰ্যকলাপবিলাক ভালকৈ সুচাৰুৰূপে চলাই নিবলৈ তাত সংসদ গঠিত হৈছিল ইউৰোপীয় পৰিষদ গঠিত হৈছিল অৰ্থনৈতিক সামাজিক কমিটি ইউৰোপীয় ন্যায়ালয় এইবিলাক বিভিন্ন ধৰণৰ কেন্দ্ৰ গঠিত হৈছিল ইউৰোপীয় কেন্দ্ৰীয় বেংক কমিশ্যন কমিশ্যন ইত্যাদি ত' সুচাৰুৰূপে চলাই নিবলৈ ইউ ইউৰোপীয়ান সংঘৰ কামবিলাক এইবিলাক বিভিন্ন সংস্থাৰো গঠিত হৈ পৰিছিল যাতে এই ৰাষ্ট্ৰবিলাকৰ মাজত তেওঁলোকে একতা বজাই ৰাখিব পাৰে আৰু ন্যায়েৰে হয় সকলো কাম সম্পাদন হয় তাৰ বাবে বি ন্যায়ালয় যাতে ন্যায়ালয়ে গোটেই জাষ্টিছখিনি ন্যায়ৰ কামখিনি কৰিব পাৰে কেন্দ্ৰীয় বেংকে যাতে অৰ্থনৈতিক কাৰ্যকলাপবিলাক চাব পাৰে ঠিক তেনেদৰে ধৰণে মানে বিভিন্ন কাৰ্যকলাপৰ বাবে বিভিন্ন সংস্থাবিলাক গঠিত চৰি বিভিন্ন প্ৰতিষ্ঠানবিলাক অনুষ্ঠানবিলাক গঢ়ি উঠিছিল এতিয়া আহিছোঁ আমি দক্ষিণ পূব এছীয় জাতীয় সংস্থাৰ বিষয়ে এছ'চিয়েচন অৱ চাউথ ইষ্ট এছিয়ান নেশ্যন এই এছিয়ান বা এই সংস্থাটো আমাৰ এছিয়া মহাদেশৰ কেইখনমান দেশে লগ হৈ দক্ষিণ দক্ষিণ এছিয়াৰ কেইখনমান দেশে লগ হৈ এই সংস্থাটো প্ৰতিষ্ঠা স্থাপন কৰিছিল তোমালোকে ইয়াত দেখিবলৈ পাইছা ইয়াত থকা দেশকেইখন এতিয়া দহখন দেশ আছে ইয়াৰ সদস্য ৰাজ্য চৰি ৰাষ্ট্ৰ ইয়াৰ সদস্য ৰাষ্ট্ৰ ম্যানমাৰ থাইলেণ্ড কম্বোডিয়া ছিংগাপুৰ ইণ্ডোনেছিয়া মালয়েছিয়া ভিয়েটনাম লাওছ ফিলিপাইন্স ব্ৰুনেই দাৰুচেলাম এইকেইখন হৈছে ইয়াৰ সদস্য ৰাষ্ট্ৰ কিন্তু ই প্ৰথমে গঠন হৈছিল ঊনৈছশ সাতষষ্ঠি চনত মাত্ৰ পাঁচখন ৰাষ্ট্ৰক লৈ ইয়াৰ ফৰ্মাৰ যিখিনি কাণ্ট্ৰি আছিল ফৰ্মা সদস্য ৰাষ্ট্ৰ আছিল সেইকেইখন হৈছে ইণ্ডোনেছিয়া মালয়েছিয়া ফিলিপাইন ছিংগাপুৰ আৰু থাইলেণ্ড আৰু পিছলৈ বাকী পাঁচখন ইয়াত কি কৰিছিল জড়িত হৈ পৰিছিল আৰু ইয়াৰ উদ্দেশ্য আছিল মূল উদ্দেশ্য আছিল ক্ষীপ্ৰ গতিত অৰ্থনৈতিক উন্নয়নৰ জৰিয়তে সামাজিক আৰু সংস্ক সাংস্কৃতিক উন্নয়ন সাধন কৰা যাতে অৰ্থনীতিক তেওঁলোকে আগবঢ়াব পাৰে ক্ষিপ্ৰ ক্ষীপ্ৰ ক্ষীপ্ৰ গতিত আগবঢ়াব পাৰে তাৰ বাবে এই অনুষ্ঠানটো গঢ়ি তুলিছিল আৰু সামাজিক সাংস্কৃতিক উন্নয়ন সাধন কৰিবলৈও তেওঁলোকে উদ্দেশ্য উদ্দেশ্য হাতত লৈছিল আৰু তোমালোকে যি এইখন নীলা কালাৰ দেখিবলৈ পাইছা এইখন হৈছে পতাকা এই দেশকেইখনৰ এই সংস্থাটোৰ পতাকা ঠিক আছে আৰু ইয়াৰ মূল লক্ষ্য আৰু উদ্দেশ্য তোমালোকক যদি সোধে যে দক্ষিণ পূব এছীয় জাতি সংস্থাৰ লক্ষ্য আৰু উদ্দেশ্যবিলাক লিখা তেতিয়াহ'লে তোমালোকৰ কিতাপত যিটো ডিৰেক্টলি দিয়া আছে তাৰ পৰা তোমালোকে লিখিব পাৰিবা যে ইয়াৰ উদ্দেশ্য প্ৰধান উদ্দেশ্যৰ লক্ষ্যসমূহ হৈছে সদস্য ৰাষ্ট্ৰবিলাকৰ অৰ্থনৈতিক উন্নয়ন দ্ৰুতগামী কৰা গম পালোঁ আমি যে ইয়াত যিকেইখন ৰাষ্ট্ৰ আছে সেইকেইখনে মিলি পেলাই তেওঁলোকৰ অৰ্থনৈতিক উন্নয়নটো ক্ষীপ্ৰতৰ কৰিব তাৰপিছত উমৈহতীয়া আঁচনিৰ জৰিয়তে আঞ্চলিক সামাজিক সাংস্কৃতিক বিকাশ সাধন কৰা বৃহৎ শক্তিৰ প্ৰতিযোগিতাৰ বিৰুদ্ধে অঞ্চলটোৰ ৰাজনৈতিক আৰু অৰ্থনৈতিক সুস্থিৰ সুস্থিৰতাক ৰক্ষণাবেক্ষণ দিয়া আৰু এই যে বৃহৎ শক্তিবিলাকৰ প্ৰতিযোগিতা চলি আছিল প্ৰধানকৈ ইয়াত মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু ছ'ভিয়েট সংঘৰে কথা কোৱা হৈছে শীতল যুদ্ধবিলাক যেতিয়া চলি আছিল সেই সময়ত যাতে এই প্ৰতিযোগিতাৰ পৰা এই দেশবিলাকৰ ৰাজনৈতিক আৰু অৰ্থনৈতিক সুস্থিৰতাক ৰক্ষণাবেক্ষণ দিব পাৰে তাৰ বাবে তেওঁলোকে বিভিন্ন কাৰ্যকলাপ হাতত ল'ব বুলি উদ্দেশ্য আগত ৰাখিছিল তাৰপিছত দক্ষিণ এছিয়াৰ ৰাষ্ট্ৰবিলাকৰ মাজত সামূহিক নিৰ্ভৰশীলতা বৃদ্ধি কৰাৰ চেষ্টা মানে তেওঁলোকে কি কৰিব যে দক্ষিণ এছিয়াৰ যিবিলাক ৰাষ্ট্ৰ আছে যাতে তেওঁলোকৰ সামূহিক আত্মনিৰ্ভৰশীলতা বাঢ়ে বেলেগৰ ওপৰত যাতে আমি নিৰ্ভৰশীল যিখিনি পশ্চিমীয়া দেশ আছে সেইবিলাকৰ ওপৰত যাতে আমি বেছি নিৰ্ভৰশীল হ'ব নালাগে সেইটো লক্ষ্য ৰাখি পেলাই তেনেকুৱা কাম কৰিবলৈ তেওঁলোক সাজু হৈছিল অন্যান্য উন্নয়নশীল দেশৰ লগত সহযোগিতা আৰু শক্তিশালী কৰাৰ ব্যৱস্থা কৰা আৰু এই দহখন ৰাষ্ট্ৰতে সীমাবদ্ধ নাথাকি বিভিন্ন আৰু উন্নয়নশীল দেশৰ লগতো বন্ধুত্বপূৰ্ণ সহযোগিতা কৰি পেলাই মানে শক্তিশালী এটা ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁলোকে উদ্দেশ্য আগত লৈছিল আৰু যেনেকৈ ইউনিয়ন ইউৰোপীয়ান ইউনিয়ন এটা অতি ৰাষ্ট্ৰীয় সংস্থা হিচাপে গঢ় লৈ উঠিছিল মানে ই হস্তক্ষেপ কৰিছিল দেশবিলাকৰ আভ্যন্তৰীণ কথাটো তেওঁলোকৰ কি ক্ষমতা আছিল হস্তক্ষেপ কৰিবলৈ কিন্তু এই এছিয়ানে কিন্তু তেনেকুৱা নকৰিছিল ই অতি ৰাষ্ট্ৰীয় এটা সংগঠন নাছিল ই অৰ্থনৈতিক সংস্থা হিচাপেই গঢ় লৈ উঠিছিল আৰু অৰ্থনৈতিক সংস্থা হিচাপেই কাম কৰিছিল আৰু এই এছিয়ানে পৃথিৱীৰ আঠ শতাংশ মানুহক প্ৰায় সামৰি লয় আৰু ইয়াৰ দুহেজাৰ তিনি চনৰ মুঠ জি ডি পি আছিল আঠ হাজাৰ সাতশ বিলিয়ন ডলাৰ বেয়া নহয় কাৰণ আমি উন্নয়নশীল দেশবিলাক লগ হৈ এইটো গঠিত হৈছিল ইমান আমাৰ পশ্চিমীয়া দেশবিলাকৰ দৰে আমি ইমান উন্নত দেশ নাছিল তো এই উন্নয়নশীল দেশবিলাকৰ হিচাপত ইয়াৰ জি ডি পি খুব ভাল আছিল আঠ হাজাৰ সাতশ বিলিয়ন ডলাৰ মাৰ্কিন ডলাৰ হিচাপত আৰু এই এছিয়ানে বিভিন্ন ধৰণৰ চুক্তি সম্পাদন কৰিছিল আৰু চুক্তিৰ জৰিয়তে সদস্য ৰাষ্ট্ৰবিলাকে শান্তি নিৰাপে নিৰপেক্ষতা সহযোগিতা অহস্তক্ষেপ আৰু সাৰ্বভৌমত্বৰ অধিকাৰক সন্মান প্ৰদৰ্শন কৰিব বুলি প্ৰতিজ্ঞাবদ্ধ হৈছিল আৰু যিহেতু এইটো এইটো এটা সংস্থা তেওঁলোকে নিয়ম নীতিমতে চলিব লাগিব আৰু সকলো ৰাষ্ট্ৰই তেওঁলোকে মানে চুক্তিবদ্ধ বা প্ৰতিজ্ঞাবদ্ধ হৈছিল যে তেওঁলোকে শান্তি নিৰপেক্ষতা সহযোগিতা এইবিলাক বজাই ৰাখিব আৰু কোনেও হস্তক্ষেপ নকৰিব সাৰ্বভৌমত্ব অধিকাৰবিলাকক সন্মান প্ৰদৰ্শন কৰিব আৰু এই এছিয়ানে মুক্ত বাণিজ্য অঞ্চলত গঠন মানে কি কৰে বিভিন্ন ধৰণৰ চাকৰিৰ ব্যৱস্থা কৰে আমেৰিকা আৰু চীনেও এছিয়ানৰ লগত এফ টি এফ টি এৰ বিষয়ে বন্দোবস্ত কৰিবলৈ আগবাঢ়ি আহিছিল মানে ফ্ৰী ট্ৰেড এৰিয়াৰ বিষয়ে বন্দোবস্ত কৰিবলৈ আগবাঢ়ি আহিছিল মুক্ত বাণিজ্য অঞ্চল তাৰমানে বাণিজ্যৰ ক্ষেত্ৰতো তেওঁলোকে বিভিন্ন কাৰ্যকলাপ কৰে যাতে দ্ৰুতগামী কৰিব পাৰে তেওঁলোকৰ অৰ্থনৈতিক অৰ্থনৈতিক ক্ষেত্ৰত অৰ্থনৈতিক উন্নয়নবিলাক আৰু বিভিন্ন দেশৰ লগতে এছিয়াৰ বিভিন্ন দেশৰ লগতে উন্নয়নশীল দেশৰ লগত দেশবিলাকৰ লগত ই সহযোগিতাৰ হাত আগবঢ়ায় আৰু আঞ্চলিক বিকাশৰ ক্ষেত্ৰত আমাৰ এছিয়াৰ আঞ্চলিক বিকাশৰ ক্ষেত্ৰত আমাৰ ধ্যান দিয়ে ঠিক আছে এতিয়া আহিছোঁ আমি ব্ৰিক্স ব্ৰিক্স হৈছে আমাৰ দু দুহেজাৰ ন চনত গঠিত হোৱা এটা অনুষ্ঠান আৰু এই ব্ৰিক্সত পাঁচখন দেশ জড়িত হৈ আছে নামটোৰ পৰা আমি গম পাম প্ৰথমখন হৈছে ব্ৰাজিল বি ফৰ ব্ৰাজিল তাৰপিছত ৰাছিয়া আৰ ফৰ ৰাছিয়া আই ফৰ ইণ্ডিয়া ইণ্ডিয়া আছে আমাৰ আৰু চাইনা আৰু চাউথ আফ্ৰিকা সেইকাৰণে এইটোক চমুকৈ ব্ৰিক্স বুলি কোৱা হয় আৰু এই সদস্য ৰাষ্ট্ৰকেইখনে প্ৰথমে চাউথ আফ্ৰিকা নাছিল প্ৰথমে চাৰিখন ৰাষ্ট্ৰ লগ হৈ এইটো গঠিত হৈছিল আৰু পিছত দুহেজাৰ দহ চনত চাউথ আফ্ৰিকাও ইয়াত অংশগ্ৰহণ কৰিছিল বা ইয়াৰ সদস্য পদ লাভ কৰিছিল আৰু এই সংস্থাই বিশ্বৰ ৰাজনীতি আৰু অৰ্থনীতিত এক বিকল্প ক্ষমতাৰ কেন্দ্ৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে মানে ইউৰোপীয়ান ইউনিয়ন তথা এছিয়ান এইবিলাক সংগঠনৰ দৰেই ব্ৰিক্সেও এটা নিজাকৈ বিকল্প ক্ষমতাৰ কেন্দ্ৰ হিচাপে গঢ় লৈ উঠিবলৈ সক্ষম হৈছে আৰু উন্নয়নৰ ক্ষেত্ৰত মানে মিলি পেলাই সহযোগিতাৰে উন্নয়ন কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কাম কৰি গৈ আছে ঠিক আছে আজি এইখিনিতে সামৰিছোঁ নেক্সট আমি আলোচনা কৰিম চীনৰ অৰ্থনীতিৰ উত্থান আৰু চীনৰ লগত আমাৰ ভাৰতৰ ৰিলেশ্যন বা সম্পৰ্কবিলাকৰ বিষয়ে আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে ধন্যবাদ যদিহে তোমালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা আৰু যিটো কাষত বেল আইকন আছে সেইটো দবাই দিবা যাতে মই যেতিয়াই ভিডিঅ' আপলোড দিওঁ তোমালোকে গম পাই যাবা ঠিক আছে কিছুমান এইটোতো মই আঠটা বজাত ৰাতিপুৱা দিবলৈ চেষ্টা কৰোঁ কিন্তু বেলেগ ভিডিঅ'বিলাক মই বেলেগ বেলেগ টাইমত আপলোড কৰোঁ যিহেতু তোমালোকে বেল আইকেনটো দবাই থবা যাতে তোমালোকে গম পোৱা যেতিয়াই মই ভিডিঅ' আপলোড কৰোঁ ঠিক আছে আজি